নমস্কাৰ সকলোকে মই ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আলুৰ লগত মাছৰ আঞ্জা বনাম। প্লিজ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু মোক জনাবলৈ নেপাহৰিব যে আপোনাৰ ভিডিঅ'টো চাই কেনে লাগিলে। তেতিয়াহ'লে আহক আমি আগতে পুখুৰীৰ পৰা মাছ উঠাই লওঁ। লাগিছে নহয় এলাজি হৈছে আৰু মাছ উঠালে পুখুৰীৰ পৰা ৰৌ মাছ 1 কেজি হ'ব। এজনী কাটি লওঁ। মাছজনী জীয়াই আছে একেবাৰে কাটোতে জঁপিয়াই আছে। মাছ কটা হৈ গ'ল, এতিয়া মাছখিনি ধুই লওঁ। পানী পেলাই দেখুৱাবি। তই ধৰিবি না, মই ধৰি দিম। মাছখিনি হালধীয়া নিমখ দি মিলাই পেলাই ভাজি ল'ম। এতিয়া দিম হালধি, অলপ দিম জলকীয়া গুড়ি দি মাছ সেনেকৈ ফ্ৰাই কৰি আঞ্জা বনালে বহুত সোৱাদ হৈ খাবলৈ। এনেই হাত নলগাওঁ, হাত লগালে লেতেৰা হৈ মাছ ভজা হৈ গ'ল। এতিয়া মাছখিনি কেৰাহীতে নমাই লওঁ। মাছৰ আঞ্জাখন বনাই লওঁ। আলুৰ লগতে বনাম বুলি ভাবিছোঁ। মাছ ভজা কেৰাহীতে মই আঞ্জাখন বনাই ল'ম। এতিয়া মই পিঁয়াজ দিছোঁ তেলতে। এতিয়া অলপ মই মেথি গুটি দিছোঁ। মেথি গুটিতে এনেকৈ মাছৰ আঞ্জা খাবলৈ যে খুবেই ধুনীয়া হয়, খাবলৈ খুব টেষ্ট লাগে। জলকীয়া কেইজন দিছোঁ, পকা জলকীয়া, কেঁচা জলকীয়া। কোনোফালে সোৱাদ অনুসৰি নিমখ দিছোঁ। হালধি, জিৰা গুড়ি, জলকীয়া পাউডাৰ অকণমান লৰাই দিওঁ। মই ইয়াত দিম। এতিয়া মই আলুত দিম আদা, নহৰু, দুটা পিঁয়াজ দিছোঁ পিচি পেলাই,
মাছৰ আঞ্জাত যদি আপুনি এনেকৈ পিচি দিয়ে খাবলৈ খুবেই সোৱাদ হয়। এতিয়ালৈ দি দিম। এতিয়া আলুত মই একেবাৰতে পানী দি দিম। এটা উতল অহাৰ পাছত ইয়াত মাছখিনি দি দিম। এটা উতল আহিলে এতিয়া মাছখিনি আলু আঞ্জাত দি দিছোঁ। ঢাকনিখন লগাই দিলোঁ। ঢাকনি দিয়াৰ পিছত আৰু 5 মিনিট আৰু কম জুইতে উতলিবলৈ দিম। তেতিয়া খাবলৈ খুব ধুনীয়া হ'ব। প্ৰায় হৈয়ে গ'ল মাছৰ আঞ্জা। এতিয়া মান ধনিয়া দি পেলাই নমাই থ'ম আৰু। আঞ্জা হৈ গ'ল। এতিয়া মই নমাই লওঁ। নমাই পেলাই এটা চৰিয়াত ঢালি ল'ম। বাহ, গোন্ধটো যে ইমান ধুনীয়া হৈছে, মোৰ ভোকেই লাগি গ'লছে। মাছৰ আঞ্জা হ'ল আৰু এতিয়া ভাত বনাই আছোঁ আৰু মাজতে মই চালাডখিনি বনাই লওঁ। আজি বেলেগ একো বনোৱা নাই। আলুৰ লগত মাছৰ আঞ্জা আৰু চালাড দিয়ে খাম বুলি ভাবিছোঁ। দুই খুৱাইচোন, ক'লে যাওঁ? মই চালাড খাবলৈ ইমান ভাল পাওঁ সঁচাকৈ। কিবা অনুষ্ঠানলৈ গ'লেও যে আগতে চালাড কিনিলে চকু। ঘৰৰ পৰা আহিব না। পুৰা আৰু দিম নে? নাই নাই, হ'ব হ'ব। লাগিলে ক'ব আকৌ পিছত। নাই নাই, হ'ব হ'ব। মাছজনী খুব সোৱাদ ন? সোৱাদ হৈছে। পুখুৰীৰ মাছ খোৱাটোৱেই বেলেগ। তাজা পুখুৰীৰ তাজা মাছ মাৰি ৰন্ধা খোৱাটোৱে বেলেগ টেষ্ট হয়নে? বেলেগ টেষ্ট। আৰু মাছটো যে বহুত ডাঙৰ আছিলে, 1 কেজি ওজনৰ আছিলে। খুব ধুনীয়া খাবলৈ, খুব ভাল লাগিছে। ভাল লাগিছে। মিৰা নকল তই। শাকখন বেছি মজা হৈছে। মজা হৈছে শাকখন।
ইমান ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে মাছটো যে ইমান ভাল লাগিছে খাই পেলাই খুব সোৱাদ লাগিছে তোমাক কিবা লাগিব নাই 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 পুৰি মাছ পিচ দিওঁ নালাগে একো নালাগে খুব ভাল লাগিছে খাই বিৰাট সোৱাদ লাগিছে আশা কৰিছোঁ আজি আপোনালোকৰ আমাৰ ভিডিঅ'টো চাই বহুতে ভাল লাগিলে প্লিজ মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅ'টো চাই কেনে লাগিলে আমাক আপোনালোকে ছাপোৰ্ট কৰিব প্লিজ প্লিজ আপোনালোকে আমাৰ ভিডিঅ' সম্পূৰ্ণকৈ চাই থাকিব আৰু যিসকলে মোৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব